Ai, mon balancier, ai. Namaskar, selamat datang semua orang di video loh direct dil se. Aduh, etia semua dekhi se bis file Taj Hotel. Aduh, mulu loko duga nak kilo ras se. Duga nak kilo pertama tuh sinagi koyak disu. Elo ke ta ultimate app buat se. Apa loko jadi mobile se, mobile ketiawan murah ya heralnya pabo sura nilo pabo. Bah safety kepro, omen safety kepro tuh bahu keita fisa se. Aduh, enak kok ta ultimate app buat se. Oke, mau dujon lorai. Apa nama tuh koyak, tuh nama koyak. Jun, oke ya Jun, alo kita apa namanya? Sajat Rahman Dhuburi. Sajat Rahman Dhuburi, alo Jun, Junor Fort Mongol loh. Mongol loh, elok dua jenis ada fundor app bukan sih, app tuh nama hal RTS, RTS, RTS itu betul kiki ya sih, kiki naik gude ekhini apa namanya? Dani mau beribu, gude ekhini visa apa namanya? Dekam live, ekapar demo dekam ekapar. Right. Apalagi itu pertama tuh dekhi sih, mau mobile shoot harus bisa kira kau dulu. Habdo ekapar elan selam, apalagi dekhi sih. So bulan aja, kita bulan aja, kami alam. এনেকো ইন্টারফেস আইব মই জেনারেলি গম্পুয়া মতে যে সুরে মোবাইল তো নিব নোয়ারে এটা প্রথম কব গলে ফিচারস কি কি ফিচারস আছে একদম ফোকাস মেইন ইউএসপি দা মানে অ্যাপ টু ইউএসপি কি কি আছে ওকে ফার্স্ট অফ অল অলরাইট ফার্স্ট অফ অল ধইল সুরে যেটি মোবাইল তে লয়ে যায় ফার্স্ট অফ অল মোবাইল তে সুইচ অফ করিব কারণে ট্রাই করিব হ্যাঁ তো সুইচ অফ করিব যে ট্রাই করিব আমার যেটি অ্যাপস তো ইনস্টল থাকিব আপনার মোবাইল তো আপনার মোবাইল তো সুইচ অফ করিব নোয়ারে ওকে জিমান ট্রাই করলো সুইচ অফ করিব নোয়ারে আর যেটি হি সুইচ অফ করিব ট্রাই করিব তার ফটো প্লাস লোকেশন তার লগে লগে আপনার যেটি এটা মোবাইলের ভিতরতে রেফারেন্স নাম্বার থাকিব তাটাই গুছি যাব কেন কো যাব দেখাইছো নেক্সট এটা খুব সুন্দর ফিচারস আছে হেতু হল রিমোট কল রিমোট কল মানে আপনি ধইল ঘরত মোবাইল তো এরি আইছে বা আপনার ওয়াইফাই ফোন তো রিসিভ কোয়া নাই ঘরত আপনি ফোন করি আছে আপনার টেনশন লাগি কইছে তেতিয়া আপনি ধইল এটা মেসেজ কইব লাগে আপনার মোবাইলৰ পৰা আপনার ওয়াইফাই মোবাইলত অ্যাপটো থাকিব লাগিব আরটিএস অ্যাপটো এটা মেসেজ পঠালে অটোমেটিক আপনার ওয়াইফাইৰ পৰা আপনার লগে ফোন আহি যাব রিটার্ন ফোন আহি যাব সো হেতু ফিচারস আপনাক দেখাইছো আপনা এটো আপনার ওয়াইফর ফোন হয় ঠিক আছে আপনি ধইল বহুত ফোন কৰি আছে কিন্তু ফোন রিসিভ কৰা নাই হৰ কিবা অসুবিধা হৈছে বা আপনি জানিব লাগে তো নরমালি আপনি যি কোনো এটা মোবাইলৰ পৰা আপনি জাস্ট কি লিখো ক্যাপিটেল কল লিখো আৰু স্পেস লাগিব কিন্তু আপনার যিটো মোবাইলৰ আপনার অ্যাপস থাকিব আপনার ওয়াইফৰ মোবাইলত অ্যাপস থাকিব তাৰ আপনি পাসওয়ার্ডটো জানিব লাগিব পাসওয়ার্ড জানিব লাগিব তো নরমালি আপনি যি কোনো এটা মোবাইলৰ পৰা ধইল নরমালি এটো মোবাইলৰ পৰা আপনাক মই মেসেজ কৰি দেখাই আছো সো এটো দিপালে আপনি এনেকে সেন্ড কৰি দিলে হল হয় এটা পঠাই দিয়া গৈছে পঠাই দিয়া পিছত ডিভাইস এলার্ট এইটো আপোনাৰ এনেকুৱা এটা ফিচাৰ হয় যদি আপোনাৰ মোবাইলটো কোনোবা আপোনাৰ বন্ধুৱে লুকাই থৈছে বা আপোনাৰ ধৰক কোড থৈছে আপুনি বিচাৰি পোৱা নাই বহুত বিচাৰিছে বিচাৰি পোৱা নাই কেতিয়াবা তেনেকুৱা হয় তেতিয়া আপুনি সিম্পল আপোনাৰ এটা বেলেগ এটা মোবাইলৰ পৰা আপুনি এটা মেছেজ কৰিব লাগে মই প্ৰুফ দেখাই আছো এইটো মোবাইল মই জংগলত এনেকৈ থৈ দিছোঁ দেখিছে এয়া জংগলত থৈ দিছোঁ মোবাইলটো বিচাৰি পানে ক'ত আছে মই বিচাৰি আছো এটা কি কৰিব লাগিব জোন রাইট এটা জাস্ট আপনি কি করিবা যিকোনো এটা মোবাইলৰ পৰা নরমালি আপনি মেসেজ পঠাই রাইট রাইট এলার্ট বুলি লিখিব মই আপোনাক দেখাই আছো ওকে এটা এলার্ট ওকে স্পেস তাৰ পিছত আপোনাৰ ইন্ডিভিজুৱেল যিটো পাসওয়ার্ড আছে সাপোজ 1122 সো দিপলে আপুনি এটো সেন্ড কৰি দিব লাগে একদম হয় মাটির তলত থাকলে বাজি উঠিব গাঁতর তলত থাকলে বাকসের তলত থাকলে তাতে বাজি উঠিব আলটিমেট ফিচার্স অ্যাপটো এটা খুব সুন্দর ফিচার্স আছে যেটো মোৰ আটাইতকৈ বেছি ভাল লাগিছে গোটেইবিলাক ভাল লাগিছে ধৰিল আপুনি বাইকেদি গৈ আছে বা কিবা গাড়ী লৈ গৈ আছে হঠাৎ আপোনাৰ ভগৱানে নকৰক এক্সিডেণ্ট হৈ গ'ল এক্সিডেণ্ট হোৱাৰ পিছত মোবাইলটো অলপ প্ৰেচাৰ পৰিলে প্ৰেচাৰ পৰাৰ লগে লগে যিটো নাম্বাৰ দিয়া আছে এইটো তাতে ইয়াৰ ৰেফাৰেন্স নাম্বাৰ এইটো মোবাইলত দিয়া আছে ন এইটো দিয়া এতিয়া ইয়াত যেতিয়া এক্সিডেণ্ট হৈ যাব এইটো মোবাইলৰ তেতিয়া ইয়াতে অট'মেটিক মেছেজ গুচি যাব অট'মেটিক এটা লাইভ প্ৰুফ আপোনালোকক দেখাই আছো লাইভ প্ৰুফ এয়া চাওক অট'মেটিক পুৰা ফোন আহি গৈছে এইটো দেখাই দিব ফোন আহি গৈছে ইয়াৰ পৰা
ইয়াৰ অটোমেটিক ফোন গুছি গৈছে তা মানে মানে এক্সিডেন্ট হৈ গৈছে যিজনে এটো ইউজ কৰিছিল তেওঁ এক্সিডেন্ট হৈছে আলটিমেট ফিচাৰ্স বহুত বেছি ভাল লাগিছে হয়তো বহুতৰ কাৰণে ভাল হ'ব ঘৰৰ মানুহৰ কাৰণে টেনচন লৈ হৈ থাকে বহুত ক্ষেত্ৰত যে বাইক চলাই গৈছে গাড়ী চলাই গৈছে এইটো ফিচাৰ্ছৰ পৰা বহুত বেছি হেল্প হ'ব লব নেক্সট ফিচাৰ্ছৰ নাম কি ओके ये फीचर्स तो नाम होइसे लॉक डिवाइस लॉक डिवाइस एतुत की हो एतुत की आसे हां एतु म कय दु बायसेंस आपना फोन तो किदेबो क पोरि गोल बा सुर होइसे जिकोनो ढोने हेराय जाबो पारे सो तेनको हले आपनार बहुतखिनि आपनार पर्सनल वस्तु बा डेटा आपना आपने निजो फोन तो आपनि राखा होय सो हेबुर वस्तु की होय जिकोनो एजन मानु हातत पोरिले आपना मिसयूज होबो पारे ते आपने हेतु प्रॉब्लम फेस करिबो नालागे तार कारणे आमार लॉक डिवाइस बुली एटा सिस्टम आसे सो देखाय दु मोर फोन तो जितो हेरायसिल सपोज एतु आपना कंटिन्युटे रनिंगत आसे आपने देखा আজি সুর হব লগা হইছে উপায় নাই এটা এই মোবাইল ধৰি লক সুর কই লৈ গৈছে তো বেলেগ এটা মোবাইল পৰা মেসেজ কৰিব কি বুলি মেসেজ কৰিব ক্যাপচাৰ কোডটো এটা তাৰ দিয়ে সেন্ড কৰি দিলো সুর ধৰিম আমি কোনে নিছে এয়া আহি গল লিখিছে এয়া সুরৰ ফটো আহি গল লেখুৱা ফটো লেখুৱা কোন সুর এইজন এইজনের ফেসটো এইজনের লগত মিল আছে দেখুন যিকি না খুব ধুনিয়া ফিচার্স মোবাইল তো লৈ যায় কোনে ইউজ কৰি থাকে পুরা লগালকে ফ্রন্ট ক্যামেরা পৰা ফটো মারি অটোমেটিক আপনার মোবাইল লৈকে পঠাই দিব সো আল্টিমেট ফিচার্স নেক্সট ফিচার্স তো হল কি সেটো লোকেশন আপনার মোবাইল রাইট রাইট আপনার মোবাইল যদি কোনবাই লৈ যায় হই লক কোনবাই লৈ যায় ইউজ কৰি আছে কিন্তু আপনি জানিব লাগে রাইট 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 কিন্তু আপনি জানিব লাগে যে মোবাইল তো কোড আছে ঠিক আছে তো আমি নিজি কোন মোবাইল এটা পৰা কি কৰিব জাস্ট লোকেশন আপনি লোকেশন পঠাই দিব লগত আপনার পাসওয়ার্ড পঠাই দিব রাইট এটা সুম আপনাকে দেখাই দিছে উইথ লোকেশন তো আহি যাব লগত তাত আপনি পঠাই দিব মই পঠাই দিছো এটা লোকেশন আহি যাব লোকেশন 1122 মানে দিছে রাইট এটা কুইকলি লোকেশন আহি গৈছে আপোনাৰ লগ লগ আহি গৈছে সব পাৰে তো আমি ইয়াতে আছো এতিয়া ওকে আমি ইয়াতে দেখাছো ভিমান দাসত আছো ভিমান দাস ইয়া দেখিছে দেখাই আছে তে মোবাইল ইয়াতে আছে এখন ইয়াতে দেখাইছে রাইট হয় দেখাই আছে আপোনাক পকেট মোড ন পকেট মোড মানে কি হয় এটো সো আমাৰ এই পকেট মোড ফিচাৰ্স টো এটা এনেকুৱা বস্তু মানে লোক আপুনি পকেট মোড ফিচাৰ্স টো অন কৰি পেলাই আপুনি কোবাত ভিৰ ভাৰ জেগাত গৈছে বা মেলাত গৈছে বা বজাৰ বা ট্ৰেইনত আপুনি জাৰ্নি কৰিব পাৰে সো বাই চান্স তেনেকুৱা জেগাত বহুত সুৰ টুৰ অহা হয় বা কিবা প্ৰবলেম হৈ যায় বা বাই চান্স আপোনাৰ পকেটৰ পৰা যদি ওলাইও পৰি যায় হয় বা কোনোবা লবও ট্ৰাই কৰে পকেটৰ পৰা ওলোৱাৰ লগে লগে আপুনি ইয়াতে এলাৰ্ট বাজি যাব ঠিক আছে এবাৰ দেখাই দিয়া সো এইটো আপোনাৰ পকেট মোডটো হয় সো মই পকেট মোডটো অন কৰি দিছো অন দিছো এটা মোৰ পকেটত মই লৈ লম এটা মোৰ আপনারা প্রুফ পাই গল যদি কোনো পকেটের পর লই যাও রে এনেকা পুরো এলার্ট বাজি উঠিব লগলে গম পাব ভাগর লাগি গৈছে আলটিমেট শুন হয় কই নহয় নেক্সট ফিচার্স তো হল ডু নট টাচ ডু নট টাচ মানে আপনি মোবাইল তো থই করব হোটেলত থইছে থই আপনার বা করবাত থই আপনার গা ধুব গৈছে করবাত গৈছে যদি মোবাইল তো কোনো বাই মনে মনে টাচ তো করে টাচ করার লগে এলাম বাজি যাব ফিচার্স তো দেখাই আছে কি কইছা বাজি উঠিব এলাৰ্ম আল্টিমেট
স্পেশালি আমাৰ ফিমেল সকলৰ কাৰণে এটা খুব সুন্দৰ ফিচাৰ আছে ওমেন সেফটি সেফটিটো এটা এনেকুৱা ফিচাৰ হয় মানি লোক আজি দিনত আপোনাৰ সোৱালিবোৰক বহুত অসুবিধা কৰে বা প্ৰবলেম ক্ৰিয়েট কৰে আৰু জীৱৰ কাৰণে কোনোবা ধৰি লওক ৰাস্তাৰে খোজকালি গৈ আছে বা কোনোবা জায়গাত কলেজত গৈছে স্কুলত কিছু কৰবাত গৈছে তেতিয়া কোনোবা ডিসটৰ্ব কৰিব পাৰে বা কিবা আমনি কৰিব পাৰে তেতিয়া কি হয় আপোনাৰ আজি কালি এনেকুৱা ৰেপিছবোৰ বাঢ়ি আছে ক্ৰাইমবোৰ ইমান বাঢ়ি আছে যেতিয়া প্ৰুফ নথকাৰ কাৰণে মানে আজি কুলাগা হোটেলত আৰামত ঘূৰি আছে সো এটো এটা এনেকুৱা ফিচাৰ হয় এনেকুৱা এটা এপ্লিকেচন ফিচাৰ যা কৈছে যেটো আপুনি এটো প্ৰেস কৰাৰ লগতে প্ৰেস কৰাৰ লগে লগে অটোমেটিকলি আপুনি লোকেশন এন্ড লগতে কোন আছে আগত কোন আছে ফটোখন অটোমেটিকলি এটা ক্লিকত গুছি যাব ওকে লগতে গুছি যাব এটা ক্লিকত গুছি যাব তাৰ পিছত লাগিলে আপুনি মোবাইলটো ভাঙি দিও খেহতে বাকি বাই কৰক বা খেহতে ধৰাত অলৰেডি পৰি গৈছে এন্ড হিটৰ ফটোস এন্ড লোকেশনবোৰ সেন্ড হৈ গৈছে ইমাৰজেন্সি নম্বৰ ওকে অলৰেডি এটা প্ৰেছত নাম্বাৰ বাহি গুছি গ'ল তাৰ পিছত তেওঁলোকে যি ক্ৰাইম কৰিল ধৰাত পৰিব এটা পৰিব ডেফিনেটলি এপটো এখিনি আছিলে খুব সুন্দৰ এটা এপ বহুত বেছি ভাল লাগিছে বিশেষ কৰি ওমেন সেফটি হওক আপোনাৰ মোবাইল চুৰৰ ক্ষেত্ৰত হওক বা সব ক্ষেত্ৰত হওক বহুত বেছি ভাল লাগিছে এপটো আৰু এপটোৰ এটা সৰু একেবাৰে সৰু এটা ছাবস্ক্ৰিপশ্যন ফিজ আছে আপোনালোকৰ ইয়াৰলি সেইটো দিয়াৰ পিছত আপোনালোকে ইউজ কৰিব পাৰে বাকী এনেও সেইটো নিদিয়া কৰিব আপোনালোকৰ যিটো ফ্ৰী ফিচাৰ্ছ আছে সেইখিনি ইউজ কৰিব পাৰে গতিকে খুব সুন্দৰ এটা এপ আপোনালোকে সকলোৱে গৈ ডাউনলোড কৰক এপটো আৰু লগতে ইউজ কৰক আৰু সকলোৰে কাৰণে এইটো ভাল এটা ভিডিঅ' হ'ব বুলি মই আশা কৰিছোঁ গতিকে ভিডিঅ'টো যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' হয়তো নাজানাসকলে জানিব এপটোৰ বিষয়ে গতিকে যিমান পাৰে শ্বেয়াৰ কৰিব চ' থেংক ইউ ছ' মাছ কেনেকুৱা পাইছে ভিডিঅ'টো জনাব নাপাহৰিব লাভ ইউ অল ডাইৰেক্ট দিলছে থেংক ইউ